নমস্কার প্রিয় দর্শক সকলকে স্বাগতম জানাইছো মই পার্থ বৰা প্রিয় দর্শক মাছে মাছ হয় মাছে এতিয়া উত্তাল কৰি ৰাখিছে অসমৰ ৰাজনীতি মাছে অসমৰ ৰাজনীতি উত্তাল কৰি ৰখাৰ আৰত এটা কাহিনী আছে যি কাহিনীৰ বিষয়ে আপোনালোক অৱগত বিশেষকৈ যি সময়ত উজনি অসমৰ চাৰিখন জিলাৰ চাৰিৰ পৰা পাঁচখন জিলাৰ বিভিন্ন জনগোষ্ঠীয় সংগঠনে মিয়া খেদাৰ এক আন্দোলন আৰম্ভ কৰিলে হুংকাৰ দিলে উজনি অসমৰ মিয়া সম্প্ৰদায়ৰ লোকসকলক সেই স্থান ত্যাগ কৰিবলৈ তাৰ প্ৰত্যুত্তৰ দি নগাঁৱৰ মৎস্য যি বিক্ৰী কৰা সন্থা মীনপালক পালন সন্থা বা মৎস্য উৎপাদনকাৰী সন্থাই এক হুংকাৰ দিলে তেওঁলোকে ক'লে নগাঁৱত যি মৎস্য মাছ উৎপাদন হয় সেই মাছ তেওঁলোকে উজনিলৈ ৰপ্তানি নকৰে উজনিলৈ প্ৰেৰণ নকৰে বৰঞ্চ তেওঁলোকে গুৱাহাটীৰ যিসমূহ হোলচেল মাৰ্কেট আছে সেই মাৰ্কেটসমূহলৈ মাছ প্ৰেৰণ কৰিব কিন্তু তেওঁলোকে তেওঁলোকৰ উৎপাদিত মাছ উজনিলৈ প্ৰেৰণ নকৰে উজনিৰ বিভিন্ন সংগঠনে বিশেষকৈ জনগোষ্ঠীয় সংগঠনসমূহে জনগোষ্ঠীয় ছাত্ৰ সংগঠনসমূহে ইয়াৰ প্ৰত্যুত্তৰ দি কৈছে মাছতকৈ জাতি ডাঙৰ নহয় লাগিলে তেওঁলোকে মাছ নোখোৱাকৈ থাকিব কিন্তু তেওঁলোকে তেওঁলোকৰ যিকেইখন জিলা সেই জিলাকেইখন মিয়ামুক্ত কৰিহে এৰিব এই সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চলিত শৰৎকালীন অধিৱেশন বিধানসভাৰ শৰৎকালীন অধিৱেশনত কিছু মন্তব্য কৰিছে বিশেষকৈ মিয়াৰ প্ৰসংগত কিছু মন্তব্য কৰিছে সেই মন্তব্য সন্দৰ্ভত আমি বিশ্লেষণ সময়ে সময়ে আগবঢ়াম কিন্তু এই মুহূৰ্তত অসমত মাছৰ উৎপাদন কিমান হয় অসম মাছৰ উৎপাদনৰ ক্ষেত্ৰত কিমান স্বাৱলম্বী বা আমাৰ যিটো শীৰ্ষক অসমত মিয়াই কিমান মাছ উৎপাদন কৰে সেই সন্দৰ্ভত এক বিশ্লেষণ আগবঢ়াব বিচাৰিছোঁ মৎস্য উৎপাদনৰ সৈতে জড়িত লোকসকলৰ সৈতে আমি কথা বতৰা পাতি এটা টোকা প্ৰস্তুত কৰিছোঁ আৰু অসম চৰকাৰৰ বিভিন্ন ৱেবছাইটত উপলব্ধ তথ্যসমূহো আমি যুগুতাই লৈছোঁ আপোনালোকৰ কাৰণে এতিয়া যিটো প্ৰশ্ন আমি উত্থাপন কৰিছোঁ অসমত মিয়াই কিমান মাছ উৎপাদন কৰে অৰ্থাৎ অসমত পূৰ্ববংগীয় মূলৰ যিসকল লোকে মৎস্য উৎপাদনৰ সৈতে জড়িত তেওঁলোকে কিমান মাছ উৎপাদন কৰে এই তথ্য ইয়াৰ প্ৰকৃত তথ্য আমাৰ হাতত নাই বা এই সন্দৰ্ভত বা এই দিশত সমীক্ষা কোনো ধৰণৰ এজেঞ্চিয়ে এতিয়ালৈকে কৰা পৰিলক্ষিত হোৱা নাই গতিকে অসমৰ স্থানীয় লোকে যাক আমি খিলঞ্জীয়া বুলি কওঁ খিলঞ্জীয়াসকলে কিমান মাছ উৎপাদন কৰে পোনা কিমান উৎপাদন কৰে মৎস্যৰ যিটো ব্যৱসায় মাছৰ যিটো ব্যৱসায় সেই ব্যৱসায়ৰ সৈতে কেনেদৰে জড়িত অসমৰ খিলঞ্জীয়া লোকসকল বা পূৰ্ববংগীয় মূলৰ লোকসকল এই সন্দৰ্ভত তথ্য আমাৰ হাতত নাই কিন্তু কিছু তথ্য আমাৰ হাতত আছে যিখিনি তথ্য আপোনালোকৰ সৈতে আমি শ্বেয়াৰ কৰিব বিচাৰিছোঁ এই তথ্যসমূহৰ পৰা এটা আভাস আমি পাবলৈ সক্ষম হ'ম এতিয়া প্ৰথম প্ৰশ্নটো অসমত মাছ আমাৰ সকলোৰে প্ৰিয় খাদ্য অসমত 90% লোকে মাছ খায় মৎস্য খাদ্য হিচাপে 90% লোকে গ্ৰহণ কৰে অৰ্থাৎ অসমত জনসংখ্যাৰ প্ৰায় সকলো লোকেই মাছ তেওঁলোকৰ প্ৰিয় বিভিন্ন সময়ত দিনটোৰ বিভিন্ন সময়ত তেওঁলোকে মাছ খায় আৰু যিটো পাৰ কেপিটা কনজামশ্যন মাছৰ অসমত প্ৰতি বছৰে এজন লোকে 11.7 কেজি মাছ ভক্ষণ কৰে এনুৱেলি পাৰ ইয়াৰ আপুনি মই গড় হিচাপত 11.7 কিলো মাছ ভক্ষণ কৰোঁ কিন্তু বিশ্ব স্বাস্থ্য সন্থাই ক'ব বিচাৰিছে এয়া কিন্তু পৰ্যাপ্ত নহয় আমাৰ শৰীৰত যিমান প্ৰটিনৰ প্ৰয়োজন সেই প্ৰটিন 11.7 কিলো মাছে বছৰি আমাক দিব নোৱাৰে ইয়াতকৈ অধিক মাছ আমি ভক্ষণ কৰিব লাগে যি কি নহওক সেয়া অন্য এক বিষয় কিন্তু অসমত পাৰ কেপিটা ফিছ কনজামশ্যন হৈছে 11.7 কিলো এতিয়া প্ৰশ্নটো অসমত যিমান মাছ উৎপাদন হয় সেই মাছ আমাৰ কাৰণে পৰ্যাপ্তনে আমি মাছ উৎপাদনৰ ক্ষেত্ৰত ছেল্ফ চাফিচিয়েণ্ট নে ইয়াৰে নগাঁৱত কিমান মাছ উৎপাদন হয় বৰপেটাত কিমান মাছ উৎপাদন হয় শিৱসাগৰত কিমান মাছ উৎপাদন হয় এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক কিছু তথ্য আমাৰ হাতত আছে সেই তথ্যসমূহ আপোনালোকৰ সৈতে আজিৰ দিনটো শ্বেয়াৰ কৰিব বিচাৰিম 2020-21 বিত্তীয় বৰ্ষত আজিৰ পৰা প্ৰায় 1.5-2 বছৰৰ আগলৈকে বিত্তীয় বৰ্ষত অসমত 417,000 মেট্ৰিক টন মাছ উৎপাদন হৈছিল কেৱল অসমত 417,000 মেট্ৰিক টন মাছ উৎপাদন হৈছে 2015 চনত অসমত মাছ উৎপাদন হৈছিল কিমান জানেনে 1,23,000 মেট্ৰিক টন গতিকে স্বাভাৱিকতে মাছৰ উৎপাদন যথেষ্ট বাঢ়িছে মাছৰ উৎপাদন প্ৰায় এই পৰিসংখ্যাৰ পৰা আপুনি যদি বিশ্লেষণ কৰে মাছৰ উৎপাদন চাগৈ প্ৰায় 120% মাছৰ উৎপাদন বাঢ়িছে গতিকে অসমৰ কাৰণে এইটো এটা পজিটিভ নিউজ ইতিবাচক খবৰ 2015তকৈ 2015 আৰু 2022 চনৰ ভিতৰত ডিফাৰেঞ্চ কিমান প্ৰায় 5-7 বছৰ এই গেপটোত
অসমত 120% মাছৰ উৎপাদন বাঢ়িছে 1,23,000 মেট্ৰিক টন আছিল 2015ত এতিয়া হল গৈ 4,17,000 মেট্ৰিক টন এটা ইতিবাচক খবৰ অসম এক প্ৰকাৰ মৎস্য উৎপাদনৰ ক্ষেত্ৰত সেলফ সাফিসিয়েন্ট হবলৈ গৈ আছে আৰু সমগ্র ভাৰতৰ ভিতৰত মৎস্য উৎপাদনৰ ক্ষেত্ৰত ভাৰতৰ অসমৰ স্থান হৈছে 12th দাদক স্থানত আছে অসম অসমৰ ওপৰত আৰু 11খন ৰাজ্য আছে যি সমূহ ৰাজ্য অসমতকৈ অধিক মৎস্য উৎপাদন কৰে আৰু যেটো ফিছ সিড উৎপাদনৰ ক্ষেত্ৰত আকৌ অসম তৃতীয় স্থানত আছে ফিছ সিড উৎপাদনৰ ক্ষেত্ৰত অসম থাৰ্ড পজিচনত আছে গতিকে পুনৰ উৎপাদনৰ ক্ষেত্ৰত যি পুনৰ যোগেদি মাছৰ উৎপাদন কৰা হয় সেই পুনৰ উৎপাদনৰ ক্ষেত্ৰত ফিংগাৰলিঙে কওক বা পুনৰ অন্য যিবোৰ প্ৰকৃতি সেই প্ৰকৃতিসমূহ উৎপাদনৰ ক্ষেত্ৰত অসম তৃতীয় স্থানত আছে গতিকে এইখিনিলৈকে আমি গম পালোঁ এতিয়া নগাঁও জিলাৰ প্ৰসংগটো উত্থাপন হৈছে নগাঁও জিলাৰ প্ৰসংগটো উত্থাপন হৈছে তাৰ সমান্তৰালে আন এক আমি এই সময়ত তথ্য দিব বিচাৰিম অসমত প্ৰতি বছৰে প্ৰয়োজন হয় কিমান মাছৰ পৰিমাণ জানেনে অসমত প্ৰতি বছৰে 500,000 মেট্ৰিক টন মাছ আমাক প্ৰয়োজন হয় প্ৰতি বছৰে যিহেতু আজিৰ তাৰিখত অসমে প্ৰায় 4,17,000 মেট্ৰিক টনহে মাছ উৎপাদন কৰে গতিকে বাহিৰৰ পৰা বাকীখিনি মাছ প্ৰায় 83,000 মেট্ৰিক টন মাছ আমি বাহিৰৰ পৰা আমদানি কৰিব লাগে এই 83,000 মেট্ৰিক টন মাছ অসমৰ বাহিৰৰ পৰা আহে অন্ধ্ৰপ্ৰদেশৰ পৰা আহে বিহাৰৰ পৰা আহে ট্ৰেইনত আহে বিমানৰ যোগেদি আহে গতিকে সেইখিনি মাছ বাহিৰৰ পৰা আহে ইয়াৰ পৰা এটা কথা আমি ইয়াৰ পৰা এটা কথা প্ৰতীয়মান হয় সেইটো হৈছে অসমত মাছৰ ব্যৱসায়ত স্পেচ আছে এই যে 13,000 মেট্ৰিক টন বাহিৰৰ পৰা আহে 13,000 মেট্ৰিক টন বাহিৰৰ পৰা অহাৰ পৰা আমি ৰোধ কৰিবলৈ অসমত মাছৰ বেপাৰ কৰাৰ অৱকাশ আছে কাৰণ আমি এতিয়াও মাছৰ ক্ষেত্ৰত অসমত ছেল্ফ ছাফিচিয়েণ্ট হ'ব পৰা নাই কাৰণ অসমত মাছৰ অসমত প্ৰতি বছৰে প্ৰয়োজন আমাক 500,000 মেট্ৰিক টন মাছ কিন্তু অসমত উৎপাদন হয় 4,17,000 মেট্ৰিক টন গতিকে 83,000 মেট্ৰিক টন এতিয়া অসমলৈ আমি বাহিৰৰ পৰা মাছ আনিব লাগে এতিয়া এখন জিলাৰ প্ৰসংগ উত্থাপন হৈছে জিলাখন হৈছে নগাঁও জিলা নগাঁও জিলাৰ প্ৰসংগটো উত্থাপন এইকাৰণেই হৈছে কাৰণ নগাঁৱৰ যি মীন পালন সন্থা তেওঁলোকে উজনি অসমলৈ মাছ প্ৰেৰণ নকৰাৰ হুংকাৰ দিছে এক অৰ্থনৈতিক অৱৰোধ বুলি ক'ব লাগিব এই অৱৰোধৰ প্ৰত্যুত্তৰো দিছে উজনি অসমৰ জনগোষ্ঠীয় ছাত্ৰ সংগঠনসমূহে সেই বিষয়ে আপোনালোকক আমি অৱগত কৰিলোঁৱে এতিয়া নগাঁও যিখন জিলা নগাঁও জিলাখন হৈছে অসমৰ নগাঁও জিলাখনত অসমত সকলোতকৈ বেছি মৎস্য উৎপাদন হয় মৎস্য উৎপাদনৰ ক্ষেত্ৰত এক নম্বৰত আছে নগাঁও জিলাখন নগাঁও জিলাখনত বছৰি প্ৰায় 39,078 মেট্ৰিক টন মৎস্য উৎপাদন হয় মাছ উৎপাদন হয় আৰু সমগ্ৰ অসমৰ মৎস্য উৎপাদনৰ 10% মৎস্য উৎপাদন নগাঁৱৰ পৰা হয় আৰু নগাঁও জিলাত মুছলমানৰ জনসংখ্যা হৈছে 56% 2011 লোকপিয়ল মতে নগাঁও জিলাত মুছলমানৰ জনসংখ্যা হৈছে 56% আৰু পোনা উৎপাদনৰ ক্ষেত্ৰত সমগ্ৰ অসমত মাছৰ পোনা উৎপাদনৰ ক্ষেত্ৰত পোনাৰ সৃষ্টিৰ ক্ষেত্ৰত সমগ্ৰ অসমত শীৰ্ষস্থানত আছে বৰপেটা শীৰ্ষস্থানত আছে আৰু বৰপেটাৰ মুছলমানৰ জনসংখ্যা হৈছে আজিৰ তাৰিখত বৰপেটাৰ মুছলমানৰ জনসংখ্যা 77% বৰপেটাৰ মুছলমানৰ জনসংখ্যা আৰু বৰপেটাৰ 77%ৰ ভিতৰত চাগৈ প্ৰায় 90% পূৰ্ববংগীয় মূলৰ মুছলমান হ'ব নগাঁৱত যিমান মুছলমান আছে প্ৰায় চাগৈ 80% পূৰ্ববংগীয় মূলৰ মুছলমান হ'ব আৰু এই দুখন জিলাৰ মুছলমানৰ জনসংখ্যাৰ পৰা বা পূৰ্ববংগীয় মুছলমানৰ জনসংখ্যাৰ পৰা এটা কথা প্ৰতীয়মান হয় এই দুখন এটলিষ্ট এই দুখন জিলাত যি মাছৰ উৎপাদন সেই মাছৰ উৎপাদনত ডমিনেন্স পূৰ্ববংগীয় মুছলমান লোকসকলৰ আছে তাৰ সমান্তৰালে আমি উজনি অসমৰ জিলাকেইখনলৈ যাম তাৰ সমান্তৰালে আমাৰ ৰাজ্যৰ যি এগ্ৰিকালচাৰেল জিডিপি এগ্ৰি যি ষ্টেট জিডিপি গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট এই এগ্ৰি গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্টৰ যিটো পৰিমাণ যিটো চাইজ তাৰ 14% মৎস্যৰ পৰা মাছ উৎপাদনৰ পৰা আহে মাছ উৎপাদনৰ পিছত মাছ বিক্ৰী কৰি যি এক লাভ হয় বা যি অৰ্থনীতিটো যিধৰণে পৰিচালিত হয় সেই অৰ্থনীতিটোৱে জি এছ ডিপিত 14% কণ্ট্ৰিবিউচন আগবঢ়ায় ক্ষমা কৰিব এগ্ৰি জিডিপিৰ পৰা এগ্ৰিকালচাৰেল প্ৰডাকশ্যনৰ পৰা ৰাজ্যৰ যি ষ্টেট জিডিপি তাত 14% অংশীদাৰিত্ব আৰু মাছৰ পৰা জি এছ ডিপিত অসমে লাভ কৰে
2.3%. গতিকে ৰাজ্যৰ যিটো জিডিপি জিএছডিপি গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট সেই ডমেষ্টিক প্ৰডাক্টত এগ্ৰিকালচাৰেল চেক্টৰৰ পৰা 14% কণ্ট্ৰিবিউচন আৰু মাছৰ পৰা মৎস্যখণ্ডৰ পৰা 2.3% কণ্ট্ৰিবিউচন গতিকে ইয়াৰ পৰা অনুমান কৰিব পাৰি অসমৰ মাছৰ যি ব্যৱসায় বা মাছৰ মাছ কেন্দ্ৰিক যি অৰ্থনীতি সেই অৰ্থনীতি কিন্তু একেবাৰে সৰু নহয় এক বিশাল অৰ্থনীতি যি অৰ্থনীতিত বহু লাখ লাখ লোক অংশীদাৰ হৈ আছে মৎস্য উৎপাদন কৰাসকল অংশীদাৰ হৈ আছে উৎপাদন কৰাসকলৰ পৰা যিসকলে হোলচেল মাৰ্কেটলৈ সেই মাছ লৈ যায় সেইসকল জড়িত হৈ আছে হোলচেল ফিছ মাৰ্কেটৰ সৈতে ফিছ মাৰ্কেট যিসকলে পৰিচালনা কৰে সেইসকল জড়িত হৈ আছে হোলচেল ফিছ মাৰ্কেটৰ পৰা যিসকলে ৰিটেইল চেলৰ কাৰণে মাছ লৈ যায় সেইসকল জড়িত হৈ আছে তাৰ সমান্তৰালে যিসকল লোকে সেই মাছসমূহ কেৰি কৰে আন এক স্থানৰ পৰা আন স্থানলৈ লৈ যায় সেইসকল লোক জড়িত হৈ আছে বা যিসকলে মাছ খায় তেওঁলোক স্বাভাৱিকতে জড়িত হৈ আছে গতিকে খোৱা লোকসকল এক বৃহৎ খোৱা লোকসকলৰ গোটেই এই অৰ্থনীতিটোত এক বৃহৎ অংশীদাৰিত্ব আছে আৰু মই কৈছোঁৱেই অসমত 90% লোকেই মাছ ভক্ষণ কৰে অসমৰ 90% লোকেই মাছ খায় এখন এতিয়া দুখন জিলাৰ কথা প্ৰসংগলৈ আহিছে দুখন জিলাৰ কথা এই মুহূৰ্তত প্ৰসংগলৈ আহিছে এই দুখন জিলা হৈছে নগাঁও আৰু শিৱসাগৰ মই নগাঁও জিলাৰ ইতিমধ্যে পৰিসংখ্যাটো দিছোঁৱেই নগাঁৱত 39,000 মেট্ৰিক টন মাছ উৎপাদন হয় প্ৰতি বছৰে য'ত শিৱসাগৰত মাছ উৎপাদন হয় প্ৰতি বছৰে 4,000 মেট্ৰিক টন অনুৰূপ ধৰণে যোৰহাটতো 4,000 মেট্ৰিক টন বুলি আমি যদি ধৰি লওঁ বা তিনিচুকীয়াতো 4,000 মেট্ৰিক টন বুলি ধৰি লওঁ বা শিৱসাগৰটো ক'লোৱেই 4,000 মেট্ৰিক টন তিনিচুকীয়া শিৱসাগৰ ডিব্ৰুগড় আৰু যোৰহাট উজনি অসমৰ 4খন জিলা বা চৰাইদেউ জিলাক আমি শিৱসাগৰৰ ভিতৰতে ধৰি লৈছোঁ বৃহত্তৰ শিৱসাগৰ জিলা পূৰ্বৰ শিৱসাগৰ জিলাখন ডিব্ৰুগড় জিলাখন তিনিচুকীয়া জিলাখন আৰু যোৰহাট জিলাখনে যদি 4,000 মেট্ৰিক টনকৈ মাছ উৎপাদন কৰে এই 4খন জিলাই 4% অসমৰ 4% মৎস্য উৎপাদন এই 4খন জিলাত হয় কিন্তু নগাঁৱে অকলে 10% মৎস্য উৎপাদন কৰে গতিকে যিহেতু নগাঁৱে অকলে 10% মৎস্য উৎপাদন কৰে তেনেস্থলত নগাঁৱে যদি এই উজনি অসমৰ জিলাকেইখনক মাছ ছাপ্লাই নকৰে তেতিয়া উজনি অসমৰ জিলাকেইখনত মাছৰ আৰ্থিক এক নাটনিৰ সৃষ্টি হোৱাটো স্বাভাৱিক অনাগত সময়ত আমি লক্ষণীয় হ'ব এই মাছৰ এই আৰ্থিক নাটনিটো চৰকাৰে কেনেদৰে নিবাৰণ কৰে কেনেদৰে নিৰাময় কৰে এই মুহূৰ্তৰ এইটো এক প্ৰাসংগিক প্ৰশ্ন এতিয়া বাহিৰৰ পৰা কোনবোৰ মাছ আহে বাহিৰৰ পৰা স্বাভাৱিকতে মই ক'লোৱেই বাহিৰৰ পৰা 13,000 মেট্ৰিক টন মাছ বাহিৰৰ পৰা আমি আমদানি কৰিব লাগে বহিৰাজ্যৰ পৰা আমদানি কৰিব লাগে বিগত সময়ত এটা সময় আছিলে যি সময়ত আজিৰ পৰা 4-5 বছৰ আগতে বাহিৰৰ পৰা আমি 2.6 লাখ টন মাছ প্ৰতি বছৰে আমদানি কৰিবলগীয়া হৈছিল কিন্তু ইয়াৰ পৰিমাণটো বছৰি বছৰি কমি আহিছে কাৰণ অসমত মৎস্য উৎপাদনৰ পৰিমাণ বাঢ়ি গৈ আছে অসমলৈ আমি যিবোৰ ডাঙৰ মাছ 10 কিলো ওজনৰ মাছ বা 15 কিলো ওজনৰ মাছ সেই মাছবোৰ আমি অসমলৈ বাহিৰৰ পৰা আনিবলগীয়া হয় বিশেষকৈ ক্ৰাউড ফিডিং অৰ্থাৎ বিবাহ বা অন্য ৰাজহুৱা কাৰ্যসূচী যিবোৰ কাৰ্যসূচীত খাদ্যত মাছৰে অপায়ন কৰা হয় সেই কাৰ্যসূচীসমূহত ডাঙৰ মাছৰ প্ৰয়োজন হয় 10 কিলো ওজনৰ 15 কিলো ওজনৰ 20 কিলো ওজনৰ মাছ প্ৰয়োজন হয় সেই মাছসমূহ অসমে বাহিৰৰ পৰা আনিব লাগে অসমৰ যিটো উষ্ণতা সেই উষ্ণতাত এই মাছসমূহৰ উৎপাদন সম্ভৱ নহয় অসমৰ উষ্ণতাত সেই মাছসমূহৰ উৎপাদন সম্ভৱ নহয় মূলত 29 ডিগ্ৰী চেলচিয়াছৰ পৰা 32 ডিগ্ৰী চেলচিয়াছলৈকে উষ্ণতা এই ধৰণৰ ডাঙৰ মাছসমূহৰ কাৰণে অনুকূল আৰু এই উষ্ণতাত মাছৰ মেটাবলিজম বৃদ্ধি হয় আৰু মাছৰ মেটাবলিজম বৃদ্ধি হোৱাৰ কাৰণে মাছৰ চাইজটো ডাঙৰ হয় গতিকে অসমত এনেধৰণৰ টেম্পাৰেচাৰ মেইনটেইন কৰাটো বছৰৰ গোটেইকেইটা 12 মাহে এনেধৰণৰ টেম্পাৰেচাৰ মেইনটেইন কৰাটো বিলসমূহত পুখুৰীসমূহত বা যিসমূহ বিল য'ত বিজ্ঞানসন্মত পদ্ধতিৰে মাছৰ উৎপাদন কৰা হয় সেইসমূহতো অসম্ভৱ আৰু সেইকাৰণেই এই মাছসমূহৰ উৎপাদন অসমত কম হয় এই মাছসমূহ আমি বাহিৰৰ পৰা আনিবলগীয়া হয় ক্ৰাউড ফিডিঙৰ কাৰণে তাৰ সমান্তৰালে মাছৰ দানাৰ যদি প্ৰসংগটো উল্লেখ কৰোঁ মাছৰ দানাৰ ক্ষেত্ৰত কিন্তু অসম ছেল্ফ ছাফিচিয়েণ্ট নহয় মাছৰ ক্ষেত্ৰত অসম ছেল্ফ ছাফিচিয়েণ্ট হ'বলৈ গৈ আছে অসমত যিমান মাছৰ প্ৰয়োজন চাগৈ অহা 2-3 বছৰত অসমত সিমানেই মাছৰ উৎপাদন হ'ব মন কৰিব যেতিয়া কোভিডৰ সময়ত বাহিৰৰ পৰা মাছ অহা নাছিলে তেতিয়া অসমত মাছৰ নাটনি হোৱা নাছিলে ইয়াৰ পৰা এটা কথা প্ৰতীয়মান হয় অসমত পৰ্যাপ্ত মাছ উৎপাদন হয় কিন্তু পৰ্যাপ্ত দানা উৎপাদন নহয় অসমত দানাৰ প্ৰয়োজন 3,000 মেট্ৰিক টন অসমত যি 3,000 মেট্ৰিক টন দানাৰ প্ৰয়োজন
3000 মেট্রিক টন অসমত উৎপাদন হয় 3000 মেট্রিক টন ফিশ ফিড কিন্তু অসমত প্রয়োজন হয় 9000 মেট্রিক টন ফিশ ফিড অসমত উৎপাদন হয় 3000 মেট্রিক টন ফিশ ফিড মাছর দানা কিন্তু অসমত মাছ উৎপাদনের কারণে প্রয়োজন হয় 9000 মেট্রিক টন গটিকে 6000 মেট্রিক টন মাছর দানা আমি বাহিরৰ পৰা আনিবলগীয়া হয় গটিকে মাছর উৎপাদনের ক্ষেত্রে যেহেতু আমি সেলফ সাফিসিয়েন্ট হৈছো মাছর দানা উৎপাদনের ক্ষেত্রেও সেলফ সাফিসিয়েন্ট হলে মাছ উৎপাদনকারীসকল লাভান্বিত হব গটিকে এইখিনি তথ্য এই মুহূর্তলৈকে আমার হাতত আছে মাছর প্রোডাকশনের ক্ষেত্রে আৰু বিশেষকৈ আমি আমাৰ যিসকল পৰিচিত মাছ উৎপাদনৰ সৈতে জড়িত লোকসকল তেওঁলোকৰ সৈতে কথা বতৰা পাতি আপোনালোকৰ কাৰণে এই টুকাটো আমি প্ৰস্তুত কৰিছিলোঁ আৰু এটা তথ্য এই মুহূৰ্তত দিব বিচাৰিছোঁ যোৱাবাৰ যি উৰুকা ভোগালী বিহুৰ উৰুকা সেই উৰুকাৰ সময়ছোৱাত অসমলৈ বাহিৰৰ পৰা আহিছিল 2000 মেট্ৰিক টন মাছ গতিকে অসমলৈ যোৱাবেলি 2024 বৰ্ষৰ উৰুকাত অসমলৈ 2000 মেট্ৰিক টন মাছ বাহিৰৰ পৰা আহিছিল উৰুকাৰ সময়ত যিহেতু ক্ৰাউড ফিডিং হয় সকলোৱে মিলিজুলি ভোজ খায় বহুলোকে একেলগে ভোজ খায় ৰাজহুৱা ভোজ হয় গতিকে ৰাজহুৱা ভোজত ডাঙৰ ডাঙৰ মাছৰ প্ৰয়োজন হয় আৰু সেইকাৰণে 2000 মেট্ৰিক টনৰ মাছ বাহিৰৰ পৰা আনিবলগীয়া হৈছিল এই এক ফিগাৰ আমাৰ হাতত আছে আমি যদি ডেইলি হিচাপটো উলিয়াওঁ ডেইলি হিচাপটো যদি চাই অসমত 14 পৰা 15 মেট্ৰিক টন মাছ প্ৰতিদিনেই প্ৰয়োজন অসমত 14 পৰা 15 মেট্ৰিক টন মাছ কিন্তু সেলফ সাফিসিয়েন্ট হ'বলৈ আমাক কিছু বছৰৰ প্ৰয়োজন হ'ব এতিয়া আমি পুনৰ নগাঁৱৰ যিসকল এই মুহূৰ্তত সংযুক্ত হৈছে তেওঁলোকৰ কাৰণে মই নগাঁও আৰু শিৱসাগৰৰ পৰিসংখ্যাটো মই পুনৰ কৈ দিব বিচাৰিম নগাঁও হৈছে অসমৰ সবাতোকৈ নগাঁৱত অসমত সবাতোকৈ বেছিকৈ মৎস্য উৎপাদন হয় মৎস্য উৎপাদনৰ ক্ষেত্ৰত নগাঁও এক নম্বৰত আছে 10% অসমত যিমান মৎস্য উৎপাদন হয় তাৰে 10% নগাঁৱত হয় দ্বিতীয়তে আছে বৰপেটা পোনা উৎপাদনৰ ক্ষেত্ৰত আকৌ বৰপেটা এক নম্বৰত আছে পোনা উৎপাদনৰ পৰিসংখ্যাসমূহো আমাৰ হাতত আছে পোনা উৎপাদনৰ ক্ষেত্ৰত অসম 3 নম্বৰত আছে সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত আৰু মৎস্য উৎপাদনৰ ক্ষেত্ৰত সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত অসম 12 নম্বৰত আছে অসমৰ মাছৰ উৎপাদনৰ কাৰণে যিবোৰ যিসমূহ অসমত বিল আছে বা পুখুৰী খান্দে ৰাইজে বা জলাশয়সমূহ আছে জলাশয়সমূহৰ পৰাও মাছৰ উৎপাদন হয় বা মাছ ধৰে মাছমৰীয়াই বা নদীকেইখন আছে নদীকেইখনৰ উপনৈসমূহৰ পৰাও মাছমৰীয়াই মাছ ধৰি এই যিটো অৰ্থনীতিটোত সেই মাছসমূহৰ যোগান ধৰে বা সেই অৰ্থনীতিটো সেইসমূহ মাছো সোমাই পৰে যি কি নহওক নগাঁৱে প্ৰডিউচ কৰে 40,000 মেট্ৰিক টন শিৱসাগৰে প্ৰডিউচ কৰে 4000 মেট্ৰিক টন উজনি অসমৰ 4খন জিলা লগালেও সেয়া অসমৰ 4% মাছৰ উৎপাদন 4খন জিলাও যদি আমি লগাওঁ সেই 4খন জিলাই অসমত যিমান মাছ উৎপাদন হয় তাৰে 4% মাছ উৎপাদন কৰে গতিকে মাছৰ ক্ষেত্ৰত নগাঁৱৰ অবিহনে শিৱসাগৰত স্বাভাৱিকতে এক এক নাটনি হোৱা পৰিলক্ষিত হ'ব কৃত্ৰিম নাটনি মাছৰ কৃত্ৰিম নাটনি শিৱসাগৰত পৰিলক্ষিত হ'ব নগাঁৱে যদি ছাপ্লাই বন্ধ কৰি দিয়ে এনেধৰণৰ অৰ্থনৈতিক অৱৰোধৰ নিন্দা কৰিছে গৰিহণা দিছে সকলো লোকে ৰাজনীতিৰ স্থানত ৰাজনৈতিক অভিসন্ধিৰ ফল অৰ্থনৈতিক অৱৰোধ হ'ব নালাগে এই মন্তব্য সকলো ফালৰ পৰা কৰা পৰিলক্ষিত হৈছে গতিকে আমি গম পালোঁ নগাঁৱে 10% মাছ উৎপাদন কৰে শিৱসাগৰ 1% ধৰি ল'লোঁ ডিব্ৰুগড়ৰ 1% যোৰহাটৰ 1% তিনিচুকীয়া 1% 4খন জিলা বুলিলে 4 পৰা 5% মাছ উৎপাদন হয় আৰু আমাৰ যিসকল পৰিচিত মৎস্য পালনৰ সৈতে যিসকল জড়িত বা মীনবি ব্যৱসায়ৰ সৈতে যিসকল জড়িত তেওঁলোকৰ সৈতে কথা পাতিছিলোঁ তেওঁলোকে কৈছে মূলতঃ মাছ উৎপাদনৰ ক্ষেত্ৰত আধিপত্য আছে বংগমূলীয় পূৰ্ববংগমূলীয় লোকসকলৰ কৰিমগঞ্জ জিলা বা বৰপেটা জিলাত পূৰ্ববংগীয় মূলৰ লোকসকলে ফিচাৰী খান্দে 400-500 বিঘা মাটিত আৰু তেওঁলোকে বাল্কত মাছৰ উৎপাদন কৰে আৰু বাল্কত মাছৰ উৎপাদন কৰে কাৰণে তেওঁলোকে হোলচেল মাৰ্কেটত কম দামত মাছ বিক্ৰী কৰিব পাৰে আৰু বাকী স্থানীয় লোকসকলৰ বা খিলঞ্জীয়া লোকসকলে যিসমূহ মৎস্য পালন কৰে তেওঁলোকে সেই সিমান বৃহৎ হাৰত মাছ উৎপাদন কৰিব নোৱাৰে কিন্তু স্থানীয় লোকসকলে কোৱালিটি ফিছ উৎপাদন কৰাৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্ব দিয়ে কোৱালিটি ফিছ উৎপাদন কৰাৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্ব দিয়ে আৰু আমাৰ আৰু নাম প্ৰকাশন অনিচ্ছুক মীন পালনৰ সৈতে জড়িত এজন ব্যৱসায়ী আমাক জনোৱা মতে পূৰ্ববংগীয় মূলৰ লোকসকলে বাল্কত মাছৰ উৎপাদন কৰে তেওঁলোকে কোৱালিটিত কিন্তু গুৰুত্ব নিদিয়ে তেওঁলোকৰ মাছবোৰ সোৱাদযুক্ত নহয় বুলি তেওঁ ক'ব বিচাৰিছে কিন্তু আমি জেনেৰেলাইজ কৰিব নোৱাৰোঁ সেই ষ্টেটমেণ্টটো পূৰ্ববংগীয় মূলৰ
মাছ বেপাৰীও থাকিব যিসকলে কোৱালিটিত গুৰুত্ব দিব চাগৈ কিন্তু তেওঁ এক তেওঁৰ দীৰ্ঘদিনীয়া মাছ বেপাৰৰ সৈতে যি অভিজ্ঞতা সেই অভিজ্ঞতাৰ পৰা তেওঁ কৈছে পূৰ্ববংগীয় মূলৰ লোকসকলে বাল্কত মাছৰ উৎপাদন কৰে কিন্তু তেওঁলোকে কোৱালিটিত গুৰুত্ব নিদিয়ে কিন্তু মাছৰ পুনা উৎপাদনৰ বিক্ৰীৰ ক্ষেত্ৰত খিলঞ্জীয়া লোকসকলৰ আধিপত্য আছে বুলি তেওঁ ক'ব বিচাৰিছে তেওঁ দাবী কৰিছে গতিকে পুনৰ ক্ষেত্ৰত খিলঞ্জীয়া লোকসকলৰ আধিপত্য কিন্তু মাছ উৎপাদনৰ ক্ষেত্ৰত পূৰ্ববংগীয় লোকসকলৰ আধিপত্য আৰু পূৰ্ববংগীয় মূলৰ লোকসকলে আজিৰ পৰা নহয় বহু বছৰৰ বহু দশক আগৰ পৰাই কেইবা দশক আগৰ পৰাই এই ব্যৱসায়ৰ সৈতে জড়িত আছে আজিৰ তাৰিখত যদি আমি মাছৰ এখন বজাৰলৈ যাওঁ মাছৰ বজাৰখনত আমি দেখিম 90% মাছ বেপাৰীয়ে পূৰ্ববংগীয় মূলৰ বা আমাৰ ঘৰলৈ যিবোৰ বা চহৰ অঞ্চলত ঘৰে ঘৰে যিবোৰে যিবোৰ যিসকল লোকে মাছ বিক্ৰী কৰি থাকে সেইসকল লোকৰো প্ৰায় 90% পূৰ্ববংগীয় মূলৰ লোক গতিকে সেই দিশৰ পৰা বিশেষকৈ মৎস্য উৎপাদন আৰু মৎস্য বিক্ৰীৰ ক্ষেত্ৰত এই যিটো যোগানৰ যিডাল চেইন ছাপ্লাই চেইন এই ছাপ্লাই চেইনডাল এক প্ৰকাৰ বৰ পূৰ্ববংগীয় মূলৰ লোকৰ ডমিনেঞ্চত আছে বুলি ধাৰণা কৰিব পৰা যায় যদিও এই ধাৰণাক ছাপোৰ্ট কৰিবলৈ আমাৰ হাতত কোনো ধৰণৰ এম্পিৰিকেল ডেটা নাই কিন্তু সামগ্ৰিকভাৱে যদি আমি মাছৰ ব্যৱসায়টোৰ কথা চিন্তা কৰোঁ সামগ্ৰিকভাৱে একেবাৰে পুনা উৎপাদনৰ পৰ্যায়ৰ পৰা ডাইনিং টেবুলৰ সেই মাছৰ থালিখনলৈকে এই গোটেই চেইনডালত কিন্তু সকলো লোক জড়িত হৈ আছে পূৰ্ববংগীয় লোক জড়িত হৈ আছে খিলঞ্জীয়া লোক জড়িত হৈ আছে বা অন্য ভাষিক জনগোষ্ঠীয় লোক জড়িত হৈ আছে বা বাংলাভাষী লোকসকল জড়িত হৈ আছে সকলো জড়িত হৈ আছে আৰু এনেধৰণে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে এনেধৰণে তেওঁলোকৰ অংশীদাৰিত্ব এই চেইনডালত শিপাডালত বা এই শিকলিডালত সোমাই আছে কোনো এজনৰে অংশীদাৰিত্ব যদি কোনোবা এটা গ্ৰুপৰে অংশীদাৰিত্ব যদি আঁতৰি যায় গোটেই ছাপ্লাই চেইনডাল বিনষ্ট হোৱাৰ কিন্তু অৱকাশ আছে আমি ক'ব নোৱাৰোঁ কেৱল পূৰ্ববংগীয় মূলৰ লোকসকলে মৎস্য উৎপাদন কৰে বুলি বা আমি ক'ব নোৱাৰোঁ কেৱল খিলঞ্জীয়া লোকসকলে পুনৰ উৎপাদন কৰে বুলি গোটেই প্ৰক্ৰিয়াটোত ওতঃপ্ৰোতভাৱে সকলো সম্প্ৰদায়ৰ কম বেছি পৰিমাণে সকলো জনগোষ্ঠীৰ সকলো ধৰ্মৰ সকলো ভাষাৰ লোক সকলো ভাষিক গোটৰ লোক সন্নিৱিষ্ট হৈ আছে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে পৰিসংখ্যাই কিছু কথা আমাক পৰিসংখ্যাৰ দিশৰে কিছু কথা কিছু বিশ্লেষণ আগবঢ়াব পৰা যায় কিন্তু কিমানজন লোকে পূৰ্ববংগীয় লোকে কিমান উৎপাদন কৰে খিলঞ্জীয়া লোকে কিমান মাছৰ উৎপাদন কৰে এই তথ্য চৰকাৰৰ হাততো নাই বা কোনো প্ৰাইভেট এজেঞ্চিয়েও সেই তথ্য ছাৰ্ভেৰ যোগেদি দাঙি ধৰা নাই প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা আছে এই যোজনাৰ যোগেদি এই আঁচনিৰ যোগেদি মৎস্য উৎপাদন কৰিব বিচৰা লোকসকলক সহায় আগবঢ়োৱা হয় বেংকেও আৰ্থিক সহায় আগবঢ়ায় পুখুৰী খন্দাৰ দিশত সমবায়ী গোটসমূহক বেংকে সাহায্য আগবঢ়ায় চৰকাৰৰ বিভিন্ন আঁচনি আছে সেই আঁচনিসমূহৰ সদ্ব্যৱহাৰ খিলঞ্জীয়া লোকসকলেও কৰিছে পূৰ্ববংগীয় লোকসকলেও কৰিছে গতিকে এনেধৰণৰ যি হুংকাৰ নগাঁৱৰ মৎস্য মীনপালন সন্থাই এনে যি হুংকাৰ দিছে সেই হুংকাৰে তেওঁলোককো বিপদত পেলাব বা তেওঁলোকৰ যি তেওঁলোকো লোকচানৰ সন্মুখীন হ'ব কাৰণ সমগ্ৰ গোটেই প্ৰক্ৰিয়াটোত এই চেইনডালত সকলো লোক সমানে জড়িত হৈ পৰিছে প্ৰিয় দৰ্শক মাছ সোমাই পৰিছে ৰাজনীতিত অসমৰ 90% লোকেই মাছ খায় অসমৰ 90% লোকৰেই মাছ হৈছে প্ৰিয় খাদ্য তেনেস্থলত মাছক লৈ যি এক ৰাজনীতি হৈছে সেই ৰাজনীতিৰ ফলত সকলো মৎস্যজীৱী লোক প্ৰভাৱিত হ'ব আৰু সকলো মাছ ভাল পোৱা লোক প্ৰভাৱিত হ'ব ৰাজনীতি ৰাজনীতিৰ স্থানত কিন্তু ৰাজনীতিত এই খাদ্য সোমাই পৰিব নালাগে বা মাছ সোমাই পৰিব নালাগে যি মাছ সকলো ধৰ্মৰ লোকে খায় সকলো ভাষিক গোষ্ঠীৰ লোকে খায় সকলো জনগোষ্ঠীৰ লোকে খায় মাছ হৈছে এনে এটা বস্তু যিটোৱে ইউনিফাই কৰিছে সকলোকে কাৰণ মাছ সকলোৱে খায় মাছ সকলো ধৰ্মৰ লোকে খোৱাত কোনো ধৰণৰ বাধা নাই গতিকে মাছৰ ক্ষেত্ৰত এনেধৰণৰ ৰাজনীতি কৰিব নালাগে বুলি সচেতন মহলে এই মুহূৰ্তত একে আশাৰে একেস্বৰে সকলোৱে একে কণ্ঠত সকলোৱে এই মন্তব্য প্ৰদান কৰিছে প্ৰিয় দৰ্শক মাছে শিৰোনাম দখল কৰাৰ কাৰণে এই বিশ্লেষণ আগবঢ়ালোঁ কিছু তথ্য সংগ্ৰহ কৰি চৰকাৰে প্ৰদান কৰা কিছু তথ্য সংগ্ৰহ কৰি আৰু মৎস্য উৎপাদনৰ সৈতে মৎস্য বেপাৰৰ সৈতে জড়িত লোকসকলৰ সৈতে কথা পাতি এটা টোকা প্ৰস্তুত কৰি বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণ কেনেফালে জনাব আপোনালোকেও সংযুক্ত হওক মন্তব্য কৰক নগাঁৱৰ সেই সন্থাটোৱে উজনিলৈ মাছ প্ৰেৰণ নকৰাৰ যি হুংকাৰ দিছে সেয়া কিমান যুক্তিসংগত তাৰ প্ৰত্যুত্তৰ উজনিৰ বিভিন্ন ত্ৰিশটা জনগোষ্ঠীয় সংগঠনে তাৰ প্ৰত্যুত্তৰ দিছে তেওঁলোকে কৈছে মাছ নোখোৱাকৈ তেওঁলোকে থাকিব কিন্তু জাতিটো নষ্ট হ'বলৈ বা জাতিটো ধ্বংস হ'বলৈ তেওঁলোকে নিদিয়ে কিন্তু মাছৰ সৈতে যিসকল
উজনি অসমত মাছৰ বেপাৰ কৰা লোক তেওঁলোক কিন্তু ক্ষতিগ্ৰস্ত হ'ব আৰু মাছৰ বেপাৰত খিলঞ্জীয়া লোকো জড়িত হৈ আছে পূৰ্ববংগীয় লোকো জড়িত হৈ আছে গতিকে মাছক লৈ ৰাজনীতি কৰিব নালাগে বুলি সৰ্বত্ৰ দাবী উত্থাপন হৈছে আপোনালোকৰ মন্তব্য কি আমাৰ সৈতে সংযুক্ত হওক আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ মন্তব্য কৰক এই বিশ্লেষণ কেনে পালে জনাওক যদি আপোনালোকৰ হাতত অতিৰিক্ত তথ্য আছে আমাক মন্তব্যৰ যোগেদি সেই তথ্য প্ৰদান কৰক আৰু যদিহে কিবা আহ্বান জনাব বিচাৰে নগাঁৱৰ সেই সন্থাটোক বা উজনি অসমৰ জনগোষ্ঠীয় সন্থা প্ৰতিষ্ঠা ছাত্ৰ সংগঠনসমূহক আমাৰ যোগেদি সেই মন্তব্য কৰক আমাৰ যোগেদি সেই মন্তব্য তেওঁলোকৰ ওচৰ পাবগৈ আৰু তাৰ সমান্তৰালে মুখ্যমন্ত্ৰীয়েও বিভিন্ন মন্তব্য কৰিছে তেওঁ কৈছে এয়া এক অৰ্থনৈতিক অৱৰোধে সকলোকে বিপদত পেলাব প্ৰিয় দৰ্শক এতিয়ালৈ এৰিছোঁ মাছৰ ৰাজনীতিৰ সন্দৰ্ভৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট তাৰ সমান্তৰালে বিশ্ব দেশ ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্ট ধন্যবাদ।